দিছ ইজ বেজি টু দা অল কাৰাপা চলি যাব নিয়াইগত যুঁজবোৰ ভগাবলৈ সুখবোৰ মই নকৰোঁ যে হাতযোৰ কোনে আজি দুখী আৰু মান খায় তাক মোৰ কলমৰ নিপে খুচিবলৈ মন যায় আমাৰো আছে আশা বহুত পূৰণ কৰিবলগীয়া কিন্তু সিহঁতৰ ৰোখত আমি হৈছোঁ বলিয়ে এতিয়া দমন কৰিবলৈ মই হ'ব লাগিব নেকি শ্ৰীকৃষ্ণ কলিয়া সমাজৰ প্ৰগতিত কোনে দিয়ে বাধা মই কৈছোঁ টেবুলৰ তলে তলে টকা লোৱা তহঁতি এটা বেইমান চৰকাৰৰ গাথা বেয়া নহয় ৰাজনীতি বাদ দি দুৰ্নীতি কৰা নেতাপালি গাড়ীত বহাৰ পিছত আমাৰ লগত খেলি থাকোঁ চব হেতালি চাবি আকৌ জংঘলত সোমাই দেহ টক পেলাম বাপেকে মই ঘটালি আৰু শুন ভাইহঁত নেমাটো মই মাত তাত য'ত বিচাৰি পাওঁ সৃষ্টিৰ বাট কাৰণ ময়ো জানো এয়া নহয় কোনো খেল ৰেপ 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 আপোনালোকক ষ্টাৰ্টিঙত শুনালোঁ ৰেপ আৰু যিহেতু এইটো এটা সম্ভৱ নহয় সকলোৱে নোৱাৰে গাবলৈ কাৰণ লিখিব নাজানে মই এনেকুৱা এজন ল'ৰাৰ ওচৰত উপস্থিত আছোঁ আপোনালোকে আচৰিত খাব আৰু নিজেই লিখে নিজেই সুৰ দিয়ে মই বৰ্তমান উপস্থিত আছোঁ মেৰাপানীত আৰু মই তাৰ ওচৰত আছোঁ মই মই নকওঁ মই পৰিচয় মই নিদিওঁ নিজেই পৰিচয় দিব তোমাক তোমাৰ পৰিচয় দি দিয়া নমস্কাৰ মোৰ নাম ৰক্তিম মই মেৰাপানীতে থাকোঁ মেৰাপানীতে ঘৰ ৰেপাৰ নহয় এক্সোৱেলি আই এম ট্ৰাইং টু এ বি এ ওৱান আৰ বি এ ৰেপাৰ সেইটোৱেই কথাটো আৰু তুমি যে এইবিলাক লিখা মানে তুমি কেনেকৈ লিখিব পাৰা মানে যিটো মানে তুমি ৰেপাৰ মানে যিটো ৰেপ গান গাইছা ইমান ধুনীয়াকৈ তুমি গোটেই কথাখিনি মানে এ টু জেড মানে মিলি গৈছে তোমাৰ মনলৈ কেনেকৈ আহে এইবিলাক কথা আচলতে এইবিলাক সমাজত দেখি থকা ঘটি থকা বা নিজৰ লগত কিছুমান এক্সপেৰিয়েঞ্চ হোৱা তেনেকেই ইনস্পায়াৰ্ড হৈ পেলাই লিখোঁ তেনেকৈয়ে লিখোঁ আৰু ধৰক কিবা এটা দেখিছোঁ ক'ৰবাত সেইটো মনত আঘাত দিছে বা কিবা কৰিছে তাৰ ওপৰতে ইনস্পায়াৰ হৈ পেলাই লিখোঁ আৰু মানে কি হয় যিকোনো গীত মানে সহজে লিখিব পাৰে এই ভাইটিয়ে যিটো ৰেপাৰ গান গাইছে সেইটো সম্ভৱ নহয় সকলোৱে নোৱাৰে আৰু ইমানেই স্পীড ইমানেই স্পীড মানে মই মানে লিখি ল'লেও কিজান স্পীডত গাব নোৱাৰিম আৰু যিহেতু মানে বহুত এক্সপেৰিয়েঞ্চ লাগিব আৰু যিটো মানে ঘটি থকা ঘটনাৰ ওপৰত মানে যি ধুনীয়াকৈ এটা গীত গাইছে ৰেপাৰ হয় আপোনালোকে আৰু বিশেষকৈ মানে কমটি থাকে এনেকুৱা ৰেপাৰ গীত গোৱাসকল আৰু বিশেষকৈ মই ভাইটি পৰিস্থিতি দিলোঁ আপোনালোকে ভিডিঅ'টো এইখিনিৰ পৰাই মই আপোনালোকক আহ্বান কৰিছোঁ যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কমেণ্ট বক্স খোলা আছে যদি মোৰ ইউটিউব চেনেলটো চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব যদি মোৰ ফেচবুক পেজটো চাই ফল' কৰি থৈ যাব মই আপোনালোকক এনেকুৱা যি আমাৰ ওচৰ চুবুৰীয়া প্ৰতিভা থকা ব্যক্তি মই প্ৰতিভাবিলাক বিকাশ কৰিবলৈ যিহেতু ওলাই আহিছোঁ এজন ভাইটিক হঠাৎ লগ পালোঁ আজি মই আপোনালোকক জানেনে ক'ত আছোঁ মই বৰ্তমান আছোঁ মেৰাপানীৰ বাছ ষ্টেণ্ডত মই এই ভাইটি মানে গান মানে ৰেপাৰ গান মই আপোনালোকক মই উপভোগ কৰাইছোঁ মই নিজেও উপভোগ কৰিছোঁ আৰু মই আপোনাৰ আপোনালোকক আৰু বেলেগ এটা নেক্সট গানলৈ লৈ গৈছোঁ তুমি আৰু কি কি জানা কোৱা কি কি জানা মানে নিজৰ ওপৰতে এটা লিখিছিলোঁ সেইটোকে অলপ শুনাই দিছোঁ বাকী তেনেকুৱা মই প্ৰফেশ্যনেল বুলি নহয় ৰেপাৰ নহয় এনেই হাচিল কৰি থাকোঁ গলিয়ে গলিয়ে মেৰামিনীতে এটা নিজৰ ষ্ট্ৰাগল ওপৰত লিখিছিলোঁ সেইটোকে অলপ গুণগুণাই দিছোঁ মানে গানটোৰ টাইটেলটো হৈছে ন হেৰি নষ্ট কিমান হ'ব বিমুখ মোৰ কাৰ্য কৰিবই লাগিব সেইটো অনিবাৰ্য ৰাখি ধৈৰ্য্য আগত লৈ স্বাৰ্থ মই শোষিত মই নহয় তই দূষিত তোতকৈ নহয় চাপৰ লাগিলে উচ্চতা জুখিত নকবিতা ভাং খাই ভকুৱালি ল'লোঁ মই প্ৰত্যাহ্বান আকোৱালি আছোঁহি হৈ বন্দী মই বিচৰা আত্মমখৰ পোহৰ হয় বিলীন নে বাক ফুটিল চট আউল বাউল চিন্তাৰ মাজত মই লগাওঁ লংঘৰ মনত মদত জাবৰত ধোঁৱাত পাওঁ নদী ঢৌত মই শীতলক বটলত বান্ধো মই ৰাৱণক টঙিঘৰ হাজি লৈ বহি আছোঁ চিকাৰত আৰামত টঙি ঘৰ সাজি লৈ বহি আছোঁ চিকাৰত আৰামত ইমানে মানে বহুত ধুনীয়া বহুত ধুনীয়া বুলি কৈছে নহয় কাৰণ আমাৰ মেৰাপণী এৰিয়াত এডোখৰ ফুটিলছ বুলি জেগা এডোখৰ আছে আৰু মানে সেই ভাইটিয়ে যিডোখৰ মানে আমাৰ নিজৰ লোকেল এৰিয়াৰ ওপৰত নিজে ষ্ট্ৰাগল কৰি এটা ৰেপাৰ গান গাইছে আপোনালোকৰ মাজত শুনালোঁ কিন্তু আপোনালোকে শ্বেয়াৰ কৰি দিব দেই কাৰণ ৰেপাৰ গীত গোৱা বহুত মানে ব্যক্তিয়ে গাব নোৱাৰে আৰু তাৰ দহজনৰ ভিতৰত এজনহে পাৰে আৰু বহুত আছে তেনেকুৱা মানে গায়ক ক'ব লাগিব মানে ৰেপাৰ গাওঁ সম্ভৱ নহয় ন গোৱাটো কাৰণে আছে বাৰু অসমতো ভালেমান কেইজন ওলাই আহিছে ভাল ভাল ৰেপাৰ আছে তথাপিও আছে আমাৰ অসমত আছে আপোনাৰ জইণ্ট ইঞ্জিনিয়াৰ বুলি এটা হেৰি আছে চেনেল আছে ইউটিউব চেনেল তাতে ভাল ভাল বহুত কাম কৰিছে আমগুৰি হয় যোৰহাট আমগুৰি অঁ শিৱসাগৰ আম্বাৰী চৰি আৰু আছে চিকমেচ তেনেকৈ আকৌ এইফালে আছে গুৱাহাটীৰ ফালেও আছে ভালেমান কেইজন আছে তেওঁক তেওঁলোকক চাই চাই অকণমান কৰিবলৈ ট্ৰাই কৰি আছোঁ মানে অনুকৰণ কৰা অঁ মানে তুমি এনেকুৱা ধৰণৰ মানে লিখিছা নেকি যে মানে আমাৰ যিটো মানে শাসনাধীন চৰকাৰ ধৰি লোৱা আমাৰ যিটো কাৰ্যকাল আমাক কৰি আছে শাসনাধীন চৰকাৰে যিটো আমাৰ মানে মানে জ্বলন্ত উদাহৰণ ক'ব লাগিব মানে আমাৰ ৰাস্তা পদূলিবিলাক উন্নয়ন নামত কি কৰিছে তেনেকুৱাবোৰ তুমি এনেকৈ মানে ৰেপাৰ গীত এটা গাব পাৰা একজেক্টলি তেনেকৈ বুলি লিখা নাই তেনেকৈ লিখা নাই আৰু পটককৈ এতিয়া গাবলৈ বা কৰিবলৈও দিগদাৰ হ'ব তেনেকৈ খালী একজেক্ট তেনেকৈ বিষয়ৰ ওপৰত লিখা নাই মই মানে মোৰ অলপ জেনাৰটো বেলেগ অলপ মোৰ নিজৰ লগত ষ্ট্ৰাগল বা বেলেগৰ ষ্ট্ৰাগল সেইবিলাকহে মই অলপ বেছি ফ'কাছ কৰোঁ ধৰক এনেকৈ চৰকাৰৰ হেৰিৰ লগত ইমান তেনেকৈ নাই ৰাস্তা পদূলি বা কিবা তুমি ভৱিষ্যতে মানে এনেকুৱা ভাল এজন ৰেপাৰ হোৱাটো বিচাৰে নিবিচাৰা অঁ নিশ্চয় বিচাৰোঁ সেইটো নিজৰ কামক লৈ নিজে সন্তুষ্ট হোৱাটো বিচাৰোঁ ভাল কাম কৰিব বিচাৰোঁ কোৱালিটি থকা বস্তু দিব বিচাৰোঁ তেনেকুৱাই আৰু মানে এনেকুৱা হৈছে আজি মানে সমাজত বহুত প্ৰতিভা থকা ব্যক্তি লুকাই আছে আৰু প্ৰতিভাবিলাক বিকাশ কৰিব নোৱাৰে ন আৰু প্ৰতিভাবিলাক বিকাশ কৰিবলৈ হ'লে মানে টকা পইচা মানে যথেষ্ট দৰকাৰ হয় তোমাৰ মানে তেনেকুৱা প্ৰতিভা তোমাৰ যিখিনি প্ৰতিভা আছে তোমাৰ টেলেণ্ট আছে সেইখিনি তুমি মানে আগুৱাই নিবলৈ হ'লে তোমাৰ এনে ঘৰখনৰ মানে কেনেকুৱা নোৱাৰা পৰি পৰিস্থিতি কেনেকুৱা বুলি ক'ব গ'লে তেনেকৈ মই ঘৰতো ইমান ইণ্ট্ৰডিউচ কৰা নাই মানুহক মই যে আমুক কৰোঁ তামুক কৰোঁ মোক কিবা লাগে আমুক লাগে মই মানে এইটো নিজাববীয়াকৈ ওৱানমেন আৰ্মী লিখিয়াকৈ কৰি থাকোঁ সেইটো ভাল লাগে বুলি কৰি থাকোঁ কামটো এইটো ডাইৰেক্ট প্ৰফেচনেল বা কিবা এনেকৈ বৃত্তি হিচাপে লোৱা নাই মানে ভাল লাগে হাচুল কৰি সেইকাৰণে এনেকৈ কৰি আছোঁ মানে ডাইৰেক্ট বৃত্তি হিচাপে লোৱা নাই মানে যদি ভৱিষ্যতে হৈ যায় কৰিব বিচাৰোঁ বৃত্তি হিচাপে কিন্তু মানে আৰু আপুনি যোনটো ক'লে যে আৰ্থিক আৰ্থিকভাৱে সবল হ'ব লাগিব বা এনেকৈ এইটো লাগেই যিমান যি হ'লেও আপুনি কিবা এটা কাম কৰিব লাগে পইচা লাগিবই যিমান যি হ'লেও তো সেইটো কাৰণে অলপ ক'ৰবাত ক'ৰবাত ৰখিবলগীয়া হয় ভাল ষ্টুডিঅ'ত ৰেকৰ্ডিং কৰিব নোৱাৰোঁ ভাল মিউজিকৰ কাৰণে প্ৰডাকশ্যনৰ কাৰণে ভাল প্ৰডাকশ্যনৰ মিউজিক নাপাওঁ এনেকৈ য'ৰটোৰ পৰা ইউটিউবৰ পৰা বিট লৈ পেলাই এনেকৈ কৰি থাকোঁ আৰু এতিয়া কি হৈছে আপোনালোকে নিশ্চয় গম পাইছে আমাৰ যি দাঁতিকাষৰীয়া অঞ্চলত বহুত প্ৰতিভা থকা ব্যক্তি এতিয়াও লুকাই আছে প্ৰতিভাসমূহ বিকাশ কৰিব পৰা নাই আৰ্থিকভাৱে বহুত দুৰ্বল আৰু বিশেষকৈ এটা যিকোনো গীত এটা গাবলৈ হ'লে ষ্টুডিঅ'ত বহুত পইচা খৰচ হয় এটা গীত উলিয়াবলৈ হ'লে আপোনালোকে নিশ্চয় গম পায় যিসকল শিল্পী কিমান খৰচ হয় আৰু বিশেষকৈ যিসকল প্ৰতিভা থকা লোকসকল আমাৰ গাঁৱত যি মানে প্ৰতিভাসমূহ লুকাই থাকে সেইসকলক পইচা পাতি কাৰণে বহুত কষ্ট হয় মানে বহুত আৰ্থিকভাৱে দুৰ্বল যদি এনেকুৱা এটা আজিকালি সামাজিক মাধ্যমৰ যিটো প্লেটফৰ্ম সেই প্লেটফৰ্মত কিছুমানে এখন ভাল মঞ্চ দিব পাৰে যদি আপোনালোকে বিচাৰে নহয় মানে পইচা কাৰণ প্ৰতিভাসমূহ বিকাশ কৰিব লাগে আৰু আপোনালোকৰ মই আপোনালোকৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি কৰিলোঁ আৰু আপোনালোকেও শ্বেয়াৰ কৰিব লাগিব কাৰণ এটা কৰ্তব্য দায়িত্ব বুলি ভাবি কাৰণ আমাৰ যিখিনি উঠি অহা নৱপ্ৰজন্মৰ বহুত প্ৰতিভা লুকাই থাকে সেই প্ৰতিভাসমূহ বিকাশ কৰিবলৈ হ'লে মই অকলে নোৱাৰোঁ মানে আপুনি অকলে নোৱাৰে ঠিক লগে ভাব

আৰু নথৈ আনন্দিত হ'ম যদি কোনোবাই তেনেকৈ কয় বা তেনেকৈ মাতে ভাল পাম আৰু যিহেতু মানে কৈছে ৰক্তিমে কোনোবা যদি ব্যক্তিয়ে মানে কণ্টেক্ট কৰে ৰক্তিমৰ যিখিনি ৰেপাৰ গীতখিনিসমূহ যদি ভাল ভাল এটা প্লেটফৰ্মত গাবলৈ যদি দিয়ে নিশ্চয় সি গান গাব আৰু বিশেষকৈ ৰক্তিমক আগুৱাই নিয়া দায়িত্ব অকল মোৰ নহয় আপোনালোকেও আগুৱাই নিয়া দায়িত্ব কৰ্তব্য দায়িত্ব যদি আমি পালন কৰোঁ আমাৰ যিখিনি নৱপ্ৰজন্মৰ ব্যক্তিসকলৰ মানে প্ৰতিভাবিলাক বিকাশ কৰিবলৈ সঁচাকৈ পাৰিম আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু কমেণ্ট বক্স খোলা আছে আপোনালোকে কমেণ্ট কৰি নজনাকৈ নাথাকিব কমেণ্ট নিশ্চয় কৰিব অৱশেষত তুমি কি বুলি ক'বা তোমাৰ মানে কিছুমান ক'বলগীয়া কথা থাকে ন নিজৰ যিটো তুমি এতিয়া লৈছা মানে ৰেপাৰ যিসমূহ গীতসমূহ তুমি নিজে লিখা নিজে সুৰ দিয়া আৰু তোমাৰ কিছুমান মনৰ মানে মনত কিছুমান থাকে ন কথা আনক শ্বেয়াৰ কৰিবলৈ মানে তেনেকৈ শ্বেয়াৰ কৰিব নোৱাৰা মোৰ যিখিনি অনুৰাগী অনুৰাগীখিনিক তুমি মানে একদম খোলাকৈ তোমাৰ মনৰ কথাখিনি কিবা শ্বেয়াৰ কৰিবলগীয়া সৃষ্টি কৰি দিয়াচোন মই প্ৰথম ধন্যবাদ দিছোঁ এনেকৈ আপোনাৰ চেনেলত ইণ্টাৰভিউ লোৱাৰ কাৰণে বা এনেই কথা বাৰ্তা কৰাৰ কাৰণে আজিলৈকে মই এনেকৈ ক'তো কথা পাতি পোৱা নাই বা কেমেৰা আগত ইণ্টাৰভিউ দি পোৱা নাই খালি সেয়াই আৰু আৰু আপোনাৰ অনু অনুৰাগী বুলি ক'লে তেনেকৈ অনুৰাগীলৈ কিবা মেছেজ দিব ক'লে কিনো ক'ম চব মানুহ পজিটিভলি থাকিব লাগে আৰু মিলিপ্ৰীতি থাকিব লাগে আজিকালিতো সমাজত বেছি হাই কাজিয়া ইটো ইটোক দেখিব নোৱাৰা হিংসা কৰা এইবিলাকটোৱে বেছি বাঢ়ি গৈছে সমাজত আৰু মোৰ সেই মোৰ মেইন কথাবিলাক সেই তেনেকুৱা প্ৰসংগতে মই গানবিলাক প্ৰায় লিখিবলৈ চেষ্টা কৰোঁ ধৰক মানুহে মানুহক বুজিব লাগে মিলা প্ৰীতি থাকিব লাগে সেইটোৱেই মেইন কথা মানে আৰু তুমি মানে কোৱা যে মোৰ মানে যদি ভাল লাগিলে কমেণ্ট কৰক মনত কৈ দিয়া অঁ নিশ্চয় যদি ভাল পায় মোৰ গানবিলাক শুনি তেতিয়া শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু বাইদেউৰ চেনেলটোও শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু মই এইখিনিতে কওঁ ৰক্তিমাও ৰক্তিমাও এটা ইউটিউব চেনেল আছে বিশেষকৈ এই বেচেৰাটো আগবাঢ়ি যাবও পৰা নাই আৰু অকলশৰীয়া মানে যিকোনো এটা প্লেটফৰ্মত কাম কৰিবলৈ হ'লে লগত সহযোগী বহুত প্ৰয়োজন আৰু সহযোগী নহ'লে আগবাঢ়ি যাব নোৱাৰে আপোনালোক ছাপৰ্ট বেছি প্ৰয়োজন আৰু আপোনালোকে ছাপৰ্ট কৰিব মই ৰক্তিমৰ ইউটিউব চেনেলটো মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ আৰু আপোনালোকে গৈ চাবগৈ ইমান সুন্দৰ সুন্দৰ গীত তাত দিয়া আছে আপোনালোকে গৈ চাবগৈ আৰু মানে ৰক্তিমে বহুত দিন গোৱা নাই বুলি কৈছে আৰু যিহেতু এতিয়া মোৰ চেনেলত মানে যেতিয়া মই গাবলৈ গৈছিলোঁ তেতিয়া অকণমান মানে কাৰণ অভ্যাস নকৰিলে মানে কিছুমান বস্তু অকণমান পাহৰি যোৱাৰ নিচিনা হয় নিজে লিখিছে যদিও মানে ৰক্তিমৰ যিটো ইউটিউব চেনেল আপোনালোকে গৈ চাবগৈ আৰু য'ত ৰক্তিমক অকণমান আপোনালোকে ছাপৰ্ট কৰিব কাৰণ আমাৰ এটা কথা আছে অসমীয়া মানুহৰ আমাৰ যি মানে এই হিংসা পেটকল ভাৱটো বেছি আছে মানে কোনোবা এজন আগবাঢ়ি গ'লে মানে হিংসা কৰে মানে সেইটো সঁচাকৈ মুঠেই হ'ব দিব নালাগে আমাৰ মানে যিহেতু সকলো নিজৰ ককাই ভাইৰ দৰে সকলো আগবাঢ়ি যাবলৈ আপোনালোকে সঁচাক সঁচাকৈ অকণমান মানে ছাপৰ্ট কৰিব আৰু ৰক্তিমক মানে অকণমান আপোনালোকে ছাপৰ্ট কৰিব মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ আপোনালোকে গৈ চাব আৰু শেষত মই এটা গীতে দি মই আকৌ আকৌ আহিম যদি ৰক্তিমে যদি ভালকৈ তুমি লিখা আকৌ অব্যাহত থাকিবা তোমাৰ মানে লিখা লিখনি আৰু গোৱাৰ আৰু আকৌ মই নেক্সট ভিডিঅ' আপোনালোকে যদি কমেণ্ট কৰে দেই আকৌ ৰক্তিমক লাগে এনেকুৱা গীতসমূহ শুনিবলৈ মই আকৌ আহিম ৰক্তিমৰ ওচৰলৈ মানে হঠাৎ ইণ্টাৰভিউটো ল'লোঁ বিশেষকৈ কোনো প্লেনিং নাছিলে বিশেষকৈ মই আজি প্ৰথম দে লগ পাইছোঁ মোৰ কেমেৰা মানে বেকগ্ৰাউণ্ডত দেখাই দিয়া কোন কোন আছে বৰ্তমান বিশেষ বিশেষকৈ মানে আমি এতিয়া মানে অকণমান শ্বুট মানে শ্বুটিং কৰিলোঁ শ্বৰ্ট ল'লোঁ দুটামান সিহঁতৰ মানে চেনেলৰ কাৰণে আৰু মই ৰক্তিমক ঘপককৈ লগ পালোঁ আৰু লগ পোৱাৰ কাৰণে মানে মই গম পালোঁ যে ই ধুনীয়াকৈ একদম পুৰা ৰেপাৰ গীতসমূহ গায় আৰু হঠাৎ মই আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ আৰু একেবাৰে শেষত তুমি তোমাৰ গীত এটা গাই দিয়া তোমাৰ ঠিক আছে ধন্যবাদ এটা লিখিছিলোঁ অলপ আণ্ডাৰগ্ৰাউণ্ড আনৰেটেড ছিংগাৰ বা ৰেপাৰৰ ওপৰত যেনেকৈ মই ধৰক মানুহে চিনি নাপায় তেনেকুৱা এটা মানে আৰ্টিষ্ট বা ৰেপাৰৰ বা ছিংগাৰৰ কেনেকুৱা মনোভাৱ সেইটোৰ ওপৰত লিখিছিলোঁ গানটোৰ নাম হ'ল বনৰ ফুল বনৰ ফুলবিলাক আচলতে বনত ফুলে যে গমেই নাপায় মানুহে তো তাৰ ওপৰতে বনৰফুল আমি বনতে ফুলিম এই শব্দ চন্দ তাতে বিলীন এ মনোভাৱ যেন তোৰ পৰাও কিছু সিকিম ন কম্প্ৰমাইজ উঠি ৱক বিকছ ইটছ ৰিম এ বৰ্ণফুল আমি বনতে ফুলিম এ শব্দ চন্দ তাতে বিলীন এ মনোভাৱ যেন তোৰ পৰাও কিছু সিকিম ন কম্প্ৰমাইজ উইঠিও ৱক বিকচ ইটছ য়িম এ বোলো হিপ হপে ধৰিছে আগুৰি কলমে পুৱা নে আহৰি মাৰিছে বিজুলী শুনিছো শব্দৰ গাজনি উজনি নামনি মাজৰ খেতেলা পহু খুচি দিম পেটত বাটত পালে পৰিচ দিওঁ কামত বাৰুকে নাথাকে ধনটো তথাপিও নকৰাকৈ নাথাকোঁ মই পনটো বুকু ডাঠ ডেকাৰ বিপ্লৱী বনটো কত আহি থাকিব যেনেকৈ গৈ থাকিব তেনেকৈ চাউলবোৰ ৰৈ যাব এনেকৈ এতেকে পতান উৰি যাব যাতেকে সেমেকা জলবায়ুৰ এলেকাৰ মানুহ দেখাত নৰম নহয় নৰম কথাত গৰম ভেদভাৱ নাই কৰমে ধৰম য়েছ কৰমে ধৰম কি বুলি কওঁ এইটো যে মায়ে যে কেনেকৈ পাই আহিছিলে এই বস্তুটো অট'মেটিক এইটো নোৱাৰো মানে আমি এইটো বস্তুটো এই আমি ৰেপাৰ হ'ব বিশেষকৈ নোৱাৰোঁ যে এই চাতিও নোৱা মাৰিব আৰু অভ্যাস লাগিব নহয় জানো অভ্যাস নহ'লে একো কাম কৰিব নোৱাৰে আৰু ৰক্তিমক একদম বহুত বহুত ধন্যবাদ তুমি যে মোৰ মানে মই যে তোমাক ক'লো গান এটা গাই দিয়া বা ৰেপাৰ যিকোনো তুমি যে গাই দিলা তুমি ইমান সময় মোক কাৰণে দিলা বহুত বহুত ধন্যবাদ আৰু তোমাৰ চেষ্টা সদায় অব্যাহত ৰাখিবা আৰু আগলৈ তুমি একদম বহুত ডাঙৰ ৰেপাৰ হ'বলৈ তোমাক আশীৰ্বাদ কৰিছোঁ আৰু মোৰ অনুৰাগীসকলে আশীৰ্বাদ কৰিবলৈ ৰাজি নে আপোনালোকে কমেণ্ট কৰিব আশীৰ্বাদ কৰিব ই একদম ডাঙৰ হ'লে বহুত ডাঙৰ এটা ৰেপাৰ হওক আৰু যিহেতু আমাৰ অসমত নাম জিলিকক মেৰাপানী আমাৰ যি স্থানীয় আমাৰ যি সীমান্তৱৰ্তী আমাৰ মেৰাপানী আৰু দয়াং বনাঞ্চলত এজন ভাল ৰেপাৰ হিচাপে ৰক টিমক আপোনালোকে চিলেক্ট কৰিবনে যদি চিলেক্ট কৰে আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু ৰক্তিমাক ছাপৰ্ট কৰিব বাই বাই ধন্যবাদ